আমি আজি ৰাধা আৰু কৃষ্ণ বনিছো মই দিছা মোক ৰাধা কৰি দিছে মই দিছি মোক কৃষ্ণ বনাই দিছে মোৰ ময়ূৰ পাখিও আছে এইটো চাওক মই ভালকৈ দেখুৱাই দিছোঁ আৰু মোৰ বাহীও আছে Thank you.
লাইক শ্বেয়াৰ কমেণ্ট কৰিব, তাৰপিছত ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব প্লিজ। বাই, আৰু নেক্সট ভিডিঅ'লৈ আমি আকৌ আহিম। বাই।